নমস্কাৰ বন্ধুসকল, ৰায়কিষণ পাকঘৰলৈ আপোনালোকক স্বাগতম। আজি মই বনাম মালপোৱা পিঠা। তেনেহ'লে আহকচোন বাৰু, মালপোৱা বনাওঁতে কি কি বস্তু লাগে ভিডিঅ'টো চাব। প্ৰথমতে মই 1 বাটিমান আটা লৈছোঁ, লগতে ময়দা লৈছোঁ 1/2 বাটিমান আৰু গুড়। আটা, ময়দা আৰু গুড়খিনি মই অলপ নিমখ দিছোঁ, ভালকৈ মই ক্ৰীমখিনি ভালকৈ বনাই ল'ম। বনোৱা হৈছে মোৰ ক্ৰীমখিনি। কেৰাহীত মই ৰিফাইন অইলত ভাজিম। অলপ অলপকৈ মই হাতাৰে ভাজিম। মই বেকিং চ'ডা দিয়া নাই, আপোনালোকে দিব পাৰে। কালাৰটো ধুনীয়া হৈছে। নৰম হৈছে, খাবলৈ ভাল লাগে, এয়া দেখিব পাৰিছে। আপোনালোকে এনেকৈ বনাই খাব মোৰ নিচিনাকৈ মালপোৱা পিঠা। ভাল লাগিলে আপোনালোকে মোক ছাবস্ক্রাইব কৰিব। ধন্যবাদ।